উঠেনাই মই যাও দে ও বিহুতে আহি এসময়ত এই ঘৰখনত ভালপোৱা উমলি জামলি আছিল, ভালপোৱাই বাহৰ পাতিছিল। আমি বৰ্তমান আছোঁ নীলপৱন বৰুৱা আৰু দীপালী বৰঠাকুৰৰ সেই বাসগৃহত। আজি নীলপৱন বৰুৱাও নাই আৰু দীপালী বৰঠাকুৰো নাই, কিন্তু তেওঁলোকৰ ঘৰখননো কেনেদৰে আছে। আজি 14 ফেব্ৰুৱাৰী ভেলেণ্টাইন্স ডে। আজিৰ দিনটোত আমি দেখুৱাম দুয়োগৰাকী স্বনামধন্য ব্যক্তি আঁতৰি যোৱাৰ পিছত তেওঁলোকৰ সৃষ্টিৰাজি, তেওঁলোকৰ সম্পদ, তাৰ লগতে তেওঁলোকৰ ভালপোৱাৰ সাক্ষী এই ঘৰখননো কেনেদৰে আছে। আহক আমি আগবাঢ়ো। আহি আমি দেখিলোঁ এসময়ত ভালপোৱাই ভৰি থকা এই ঘৰখন গেটখন বন্ধ হৈ আছে। আমি খুলি সোমাই আহিলোঁ। এইখনেই সেই চোতালখন যিসকল ইয়াৰ পূৰ্বে নীলপৱন বৰুৱা, দীপালী বৰঠাকুৰৰ বাসগৃহলৈ আহিছে। আপোনালোকে প্ৰায়ে চাগে সেই দৃশ্য দেখিছে। ছাৰ আৰু বাইদেৱে এনেকুৱা ঠাণ্ডাৰ দিনত ৰ'দ লৈ থাকে। আজি কিন্তু চোতালখন খালী হৈ আছে। চোতালত পাত পৰি আছে, পাতেৰে ভৰি আছে। ইয়াৰ দ্বাৰা এয়ে বুজা যায় যে ঘৰখন একেবাৰে খালী। এতিয়া কোনোৱেই নাহে এই ঘৰখনলৈ। এইফালে ছাৰৰ সেই ধুনীয়া আৰ্ট স্কুলখন, বসুন্ধৰা কলা নিকেতন। এই কলা নিকেতনলৈও বিভিন্ন ছাত্ৰ ছাত্ৰী আহিছিল। বিশেষকৈ ছাৰ যিহেতু এগৰাকী চিত্ৰকৰ, ছবি শিকিবৰ বাবে বিভিন্ন প্ৰান্তৰ ছাত্ৰ ছাত্ৰীসকল আহিছিল। আজি এই বসুন্ধৰা কলা নিকেতনো উদং, ফাগুনৰ দৰে শুকান, কোনোৱেই নাই। আহকচোন ভিতৰখন কেনেদৰে আছে, কেনেদৰে ছাৰৰ সম্পদৰাজি আছে, দীপালী বাইদেউ কিদৰে স্মৃতি জীয়াই ৰাখিছে, আমি আগুৱাই যাওঁ। আহক। আৰু এয়াই হৈছে ছাৰৰ সেই বাসগৃহ, হাউচ নম্বৰ 96, ফলক ওলমি আছে। আৰু ভিতৰ ফালৰ পৰা এটা তলা লগাই থোৱা আছে। ভিতৰত মানুহ আছেনে নাই এতিয়ালৈকে গম পোৱা নাই। এটা তলা ওলমি আছে, সেই পুৰণা ঘণ্টিটো এতিয়াও আছে। ভিতৰত কোনোবা আছেনে নাই আমি নাজানো, কিন্তু চাওঁচোন ঘণ্টিটো বজাই চাওঁ, কোনোবা ওলাই আহে কিজানি। গতিকে ঘৰখনলৈ আমি আহিলোঁ। ভিতৰৰ বস্তু আমি আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, কাৰণ ঘৰখনত বৰ্তমান মুহূৰ্তত কোনোৱেই নাছিল। যিগৰাকী মহিলাই পৰিচৰ্চা কৰে তেওঁ হয়তো কিবা কামত বাহিৰলৈ হয়তো যাব পাৰে। এই সময়ছোৱাত আমি তেখেতক লগ নাপালোঁ। কিন্তু পুনৰবাৰ কওঁ, এসময়ত ভালপোৱাই উমলি জামলি থকা ঘৰখন এতিয়া নিস্তব্ধ হৈ আছে। প্ৰতিটো কোণে এতিয়া দীপালী বাইদেউক খুৱৰে, নীলপৱন বৰুৱা ছাৰক খুৱৰে, তাৰ লগতে তেওঁলোকৰ যি অমৰ ভালপোৱা সেই ভালপোৱাকো খুৱৰে। মই ৰিম্পীয়ে বিদায় লৈছোঁ, ধন্যবাদ। উঠেনাই মই যাও দে ও বিহুতে আহিম গৈ, তেতিয়া গাই যাম গীত ও হাঁহি মুখে থাকি।